কেতিয়াবা এটা নতুন পথ বাছি ল'লে জীৱনটো এটা নতুন দিশলৈ আগুৱাই যাব ধৰে, এনে দিশলৈ য'ত মনে শান্তি পায়, দেহ মন প্ৰফুল্লিত হয় আৰু নতুন পৰিচয় গঢ়ি উঠে। ঠিক এয়াইটো ঘটিল এওঁলোকৰ সৈতে যেতিয়া এওঁলোকে মহিন্দ্ৰা ট্ৰিঅ' বাছি ল'লে। অকল লাভেই নহয়, মহিন্দ্ৰা ট্ৰিঅ'ই এওঁলোকৰ জীৱনৰ প্ৰতিটো দিশলৈকে সুখ শান্তিৰ উপহাৰ লৈ আহিল, লাইফ বনাই দিলে। আহক এওঁলোকৰ পৰাই শুনো। যেতিয়া মই টমটম চলাইছিলোঁ তেতিয়া মোৰ পাব্লিকৰ এটা ৰেচপেক্ট বেলেগ ধৰণৰ আছিল। এতিয়া যেতিয়া মই এইখন লোৱাৰ পিছত মোৰ যোগ্যতা অলপ মানে ওপৰত উঠাৰ হেনে মই নিজেও অনুভৱ কৰোঁ, পাব্লিকে অনুভৱ কৰে। আৰু টমটম চলাই আছিলোঁ, তাৰপিছত মই এদিনাখন চলাই থাকোঁতে ৰাস্তাত এইখন মহিন্দ্ৰা ট্ৰিঅ' গাড়ীখন দেখিলোঁ। দেখি এনে মোৰ এনেকুৱা লাগিলে, ৰাতি মোৰ টোপনি নহা হ'ল যে কোনদিন মই ল'ব পাৰোঁ। তাৰপিছত মই ঘৰত গ'লোঁ, ঘৰত যাই পেলাই ভাইটি আৰু দেউতাৰ লগত আলোচনা কৰিলোঁ। আমি এইখন আগিয়াত আমি মোটামুটি 8খনমান গাড়ী চলাওঁ, তাৰ মাজতে মই 6খন গাড়ী ময়ে বন্ধুক মানে লৈ দিয়াত সহায় কৰিছোঁ। বিদ্যুৎ বিল 200-300 টকা বাদ দি মোৰ মাহত মোটামুটি 32,000 টকা মোৰ আয় হয়। মহিন্দ্ৰা গাড়ী চলোৱাৰ পিছত মোৰ ভাল লাগিছে, আৰু ভৱিষ্যতে যি গাড়ী আহিব মহিন্দ্ৰাত মই সেইখন গাড়ী লোৱাৰ কাৰণে প্ৰস্তুত আছোঁ।